মঙ্গলবাৰে বাংগালুৰুত বিজেপিৰ বিৰুদ্ধে মহানিনাত পৰিব এই সকল দেশৰ হাই প্ৰফাইল নেতাই। 24টা বিৰোধী দলে একেলগে বজাব মোদী বিৰোধী ৰণহিঙা। 24ত বিজেপিক বিদায় দিব লাগে, মোদী বাহিনীক এহেকা দিব লাগে। এই মন্ত্ৰৰে বাংগালুৰুত বাঘে চাগে একেটা ঘাটত পানী খাব। এওঁলোকৰ কাৰোৰে লগত কাৰো নীতি আদৰ্শৰ মিল নাই। এওঁলোকৰ কোনোবাজন নেতা যদি থাকে সুমেৰুত, কোনোবাজন আকৌ থাকে কুমেৰুত। দেশৰ উন্নয়ন বাদ, ভাৰতবাসীৰ কল্যাণৰ দৰকাৰ নাই। এই বিৰোধী নেতাসকলৰ এটাই এজেণ্ডা, মোদীক আঁতৰাব লাগে, বিজেপিক দেশৰ ৰাজনীতিৰ পৰা বাই বাই দিব লাগে। এওঁলোক লগ হৈছে কেৱল মোদী বিৰোধিতা কৰিবলৈ। কিন্তু ৰাজনৈতিক বিশ্লেষকসকলৰ সন্দেহ, মোদী বিৰোধী ঐক্য টিকি নাথাকে বেছিদিন, কাৰণ এইসকল নেতা কৰ্ণাটক জয়ৰ পাছত কংগ্ৰেছে নতুন সপোন দেখিছে। ৰাহুল গান্ধী নেতা হ'ব লাগিব বিৰোধী ঐক্যৰ। প্ৰধানমন্ত্ৰী হোৱাৰ মন বিহাৰৰ এগৰাকী বহুপলকী মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ। মোদীৰ বিৰোধী শিবিৰত অৱস্থান কৰি মাজ সময়ত বিৰোধী শিবিৰ এৰাটো মমতা বেনাৰ্জীৰ এটা নেচাৰ। ৰাহুল অথবা নীতিশক নেতা হিচাপে মানিবনে মমতা বেনাৰ্জীয়ে? অৰবিন্দ কেজৰিৱালে নীতিশ ৰাহুলক নেতাৰূপে স্বীকৃতি দিবনে? বাংগালুৰুত মিলিত হ'বলগীয়া 24টা বিৰোধী দলৰ মাজত সঘনে উচ্চাৰিত হৈছে এই প্ৰশ্ন। 24টা বিৰোধী দলৰ নেতাসকলৰ এই মনোভাৱক শুদ্ধ অসমীয়াত ক'বলৈ গ'লে গছত কঁঠাল ওঠত তেল। বিৰোধীৰ কটাঘাত চেঙাতেল ছটিয়ালে দেৱগৌড়াৰ পুত্ৰই। এওঁ এইচ ডি দেৱগৌড়াৰ পুত্ৰ তথা কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামী। কৰ্ণাটকৰ ৰাজনীতিত দেৱগৌড়াৰ পৰিয়ালৰ শক্তি কাৰো ওলাই কৰিবলৈ সাহস নাই। সুবিধা পালেই কুমাৰস্বামীক জে ডি এছে যিকোনো মুহূৰ্ততে ওলট পালট কৰি দিব পাৰে কৰ্ণাটকৰ ৰাজনীতি। কিন্তু কংগ্ৰেছসহ বিৰোধী শিবিৰক আশাহত কৰি হঠাৎ কুমাৰস্বামীয়ে ইংগিত দিছে বিজেপিৰে মিত্ৰতাৰ। কৰ্ণাটকৰ মহাসন্মিলনৰ পূৰ্বেই বিজেপি বিৰোধী শিবিৰৰ বাবে নিশ্চয়কৈ এয়া অহনি সংকেত। সকলোৱে ভাবিছিল কৰ্ণাটকৰ বিৰোধী মহাসন্মিলনে দৃষ্টি আকৰ্ষণ কৰিব দেশবাসীৰ। কিন্তু তাৰ আগতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিৰোধীৰ অংকত খেলি মেলি লগালে। যি সময়ত বাংগালুৰুত বিৰোধীৰ মহাসন্মিলন অনুষ্ঠিত হ'ব, সেই সময়তেই স্বয়ং প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত দিল্লীত অনুষ্ঠিত হ'ব এন ডি এৰ আন এক মহাসন্মিলন। কৰ্ণাটকত মিলিত হ'ব বিৰোধীৰ 24টা দল, ইয়াৰ বিপৰীতে দিল্লীত মিলিত হ'ব 38টা দল। দলৰ অংক দেখ দেখকৈ পিছ পৰি আছে বিৰোধীৰ মহাজোঁট। মুঠতেই বাংগালুৰুৰ বিৰোধী মহাসন্মিলনক ফ্লপ শ্ব' কৰিবলৈ মোদীয়ে এনেদৰে খেলিছে আন এখন উল্টা খেল। এতিয়া কোনখন খেলক আপুনি সমৰ্থন কৰিব? বিৰোধীৰ বিজেপি বিৰোধী খেল নেই, মোদীৰ বিৰোধীক বশ কৰাৰ উল্টা খেল? তলত কমেণ্ট কৰি জনাওক আপোনাৰ মনোভাৱ। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।